guys, welcome back to my channel. Aru eti ami jabo laisu raksabo aru ekdom ready hoi loisu ko rakhot jam apunalokok dekhai jam durot na ja osorote jam aru etia mane bokor ghorot asu etia jabo laisu mane amar ghorot to kopine lok paisu etia bye bye. Hey guys, to ghorot ahi palu etia aru amar yare osoror puja khonot jam apunalokok video jo video to dekhaisu amar osoror puja khon انا راح মই ভয়েস ওভার কৰিছো কাৰণ ইয়াতে কান বাজি আছে কপিৰাইট লাগি যাব এই কাৰণে মই মানে ভয়েস ওভার কৰিলোঁ আৰু এতিয়া এবিলাক ইফাল ইফাল কৰি চাই আছো আৰু যিমান পাৰো আপোনালোকক দেখাই যাম ইয়াৰ পৰা ডাইৰেক্ট পকত যাম আৰু আমাৰ ঘৰৰ ওচৰৰ ৰাখনৰ পৰা আহি আহিলোঁ বকত আৰু আহাতে দেখুৱাই নহ'ল আপোনালোকক বহুত ঠাণ্ডা বাইকত তো সেইকাৰণে নেদেখালোঁ ইয়াতে আহি দেখালোঁ এয়া হৈছে বকৰ ৰাখ আৰু বকৰ ৰাখ আপোনালোকক মিস নহয় সাং প্রাইস কি কি আছে সাং প্রাইস দিয়া ইপিনে ঘুরাই দিয়া বস্তু গন এতিয়া দেখাব আমি এরে কি কি পাই জানা কি আছে নাই এত বস্তু পাই কি আছে ম্যানি প্লাস্টিক বাকে টিভি তো না পাই শিওর হ্যাঁ টিভি তো না পাই হতো তো নাই দিকে তো
আৰু এতিয়া আহিছো এখন পূজাৰ ৰেষ্টুৰেণ্টত আৰু ইয়াতে খাওঁ চাই লওঁ অৰ্ডাৰটো দি দিছোঁ এতিয়া মানে বস্তুটো আনি আছে আৰু ভাবিব এবাৰ দেখাই দিওঁ আপোনালোকক I don't know what to do.